নমস্কাৰ, স্মাৰ্টিন এছামৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। চ' এছ চি আৰ টি ডি এল এডৰ যি আপোনালোকৰ এণ্ট্ৰেঞ্চ এক্সাম 29 মে' তাৰিখে অনুষ্ঠিত হোৱাৰ কথা আছিল, চ' গুৰুত্বপূৰ্ণ এখন নটিচ আহিছে, গতিকে ভিডিঅ'টো শেষলৈ চাই থাকিব। চ' ডি এল এড এণ্ট্ৰেঞ্চ এক্সামৰ কাৰণে প্ৰস্তুত কৰা এইখন এখন পি ডি এফ গাইডবুক। চ' 3 বছৰীয়া সফল অভিজ্ঞতাৰ পাছত এইখন গাইডবুক আপোনালোকৰ মাজত আমি প্ৰকাশ কৰিছোঁ। যোৱা বছৰ প্ৰকাশ কৰিছিলোঁ, যোৱা বছৰ এইখন গাইডবুকৰ পৰা মিনিমাম আপোনালোকৰ 80% কুৱেশ্যন এনচাৰ কমন আহিছিল, গতিকে আগন্তুক এক্সামৰ কাৰণে আপোনালোকৰ যথেষ্টখিনি হেল্পফুল হ'ব। চ' পৰীক্ষালৈ মাজত মাথো কেইটামান দিন আছে, চ' এই কেইটামান দিনত আপোনালোক যিসকলে এতিয়াও ডাউনলোড কৰি লোৱা নাই, ডাউনলোড কৰি প্ৰিপেৰেশ্যন কৰিব পাৰে। আগন্তুক এক্সামত আপোনালোকৰ 100% আপোনালোকৰ স্ক'ৰ ইনক্ৰিজ কৰাত সহায় কৰিব এইখন গাইডবুকে। চ' ডাউনলোড লিংক ডিচক্ৰিপশ্যন বক্সত দিয়া আছে, সেই লিংকত ক্লিক কৰি আপোনালোকে ডাউনলোড কৰি মোবাইলতে পঢ়িব পাৰিব। চ' এছ চি আৰ টিৰ ফালৰ পৰা এখন অফিচিয়েল নটিচ আহিছে, গুৰুত্বপূৰ্ণ নটিচ। চ' প্ৰতিজন কেণ্ডিডেটে যাতে এই কথাটো গম পায়, আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যিমান পাৰে। চ' এছ চি আৰ টিৰ ফালৰ পৰা যিহেতু আপোনালোকৰ 29 মে' তাৰিখে পৰীক্ষা, দিনৰ আপোনালোকৰ 11টা বজাৰ পৰা 1টা বজাৰ ভিতৰত অনুষ্ঠিত হোৱাৰ কথা আছিল, কিন্তু যিহেতু আপোনালোকৰ হেলথৰো পৰীক্ষা 29 মে'তে অনুষ্ঠিত হ'ব, চ' সেই গতিকে আপোনালোকৰ পৰীক্ষাৰ সময়সীমাটো 2 বজাৰ পৰা অৰ্থাৎ 2 PMৰ পৰা 4 PMৰ ভিতৰত অনুষ্ঠিত হ'ব, অৰ্থাৎ 2 PMৰ পৰা ষ্টাৰ্ট হ'ব। 29 মে' তাৰিখে অনুষ্ঠিত হ'ব আপোনালোকৰ পৰীক্ষাটো। অফিচিয়েল নটিচ আপোনালোকে ক্লিক আৰু ক্লিক কৰি চাব পাৰিব। চ' 29 মে' তাৰিখে অনুষ্ঠিত হ'ব, 29 মে' ৰবিবাৰে পৰীক্ষা অনুষ্ঠিত হ'ব, কিন্তু আপোনালোকৰ পৰীক্ষাৰ টাইম 2 বজাৰ পৰা, দুপৰীয়া 2 বজাৰ পৰা আপোনালোকৰ পৰীক্ষা আৰম্ভ হ'ব। চ' এইখিনিয়ে আছিল গুৰুত্বপূৰ্ণ নটিচ, আৰু আপোনালোকে পি ডি এফ গাইডবুকখন ডাউনলোড কৰি ল'ব পাৰিব, আগন্তুক এক্সামত যথেষ্টখিনি হেল্পফুল হ'ব, আপোনালোকৰ 100% স্ক'ৰ ইনক্ৰিজ হ'ব, ডাউনলোড লিংক ডিচক্ৰিপশ্যন বক্সত দিয়া আছে। ধন্যবাদ।